পানীত চলা এখন বিশেষ চাইকেল নিৰ্মাণ কৰি চমক সৃষ্টি কৰিছে শিৱসাগৰৰ যুৱ উদ্ভাৱক সুভাশী শৰ্মাই এতিয়ালৈকে সুভাশিষে পঁচিছটা বিভিন্ন উদ্ভাৱনী সামগ্ৰীৰে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত স্থান লাভ কৰিছে ৰুটি মেকাৰ একুৱেৰিয়াম আদি যন্ত্ৰ উদ্ভাৱন কৰিছে সলগুৰিৰ বাসিন্দা সুভাশীষে অসমৰ কৃত্ৰিম বানৰ বাবে অসুবিধাৰ সন্মুখীন হোৱা লোকে এই চাইকেলখেৰে সকাহ পাব বুলি আশা কৰিছে সুভাষিকে মোৰ নাম শ্ৰী সুভাষিষ শৰ্মা মই শিৱসাগৰ জিলাৰ হলগুৰিতবাসী মই ইণ্ডিয়া বুকছ অৱ ৰেকৰ্ডত দুহেজাৰ তেইছ চনৰ ছেপ্টেম্বৰ মাহত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছোঁ আৰু এই কিতাপটো মোক দিছিলে আঠটা মডেলৰ বাবে তাৰ ভিতৰত মৰণামৰা যন্ত্ৰ ৰুটিবেলা যন্ত্ৰ আৰু এখন পানীত চলা চাইকেল তথা চব্জি কটা যন্ত্ৰ এনেধৰণৰ আঠটা মডেলৰ বাবে মোক এই কিতাপটো দিছিলে এই যিখন মই পানীত চলা চাইকেল সেই চাইকেলখন বনাওঁতে মই সাধাৰণতে বনাইছিলোঁ এইখন নিজৰ আত্মসন্তুষ্টিৰ বাবে আত্মসন্তুষ্টি আৰু মনোৰঞ্জনৰ বাবে বনাইছিলোঁ আৰু এইখন যদি আমি অকণমান উন্নত কৰিব বিচাৰোঁ তেনেহ'লে উন্নত কৰি বানপীড়িত অঞ্চলৰ বাবে যথেষ্ট সহায় হ'ব বুলি মই